নলবাৰী জিলাৰ বৰক্ষেত্ৰীৰ কৰিহামাৰীত বিদ্যুৎ বিভাগৰ পয়া লগা ছবি। বিদ্যুৎ বিভাগৰ হেমাহিৰ বাবেই সংঘটিত হ'ব পাৰে ভয়ানক দুৰ্ঘটনা। নলবাৰী জিলাৰ বৰক্ষেত্ৰীৰ চৰাঞ্চলৰ 65 নং কৰিহামাৰী বৰচুলীয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত পঞ্চায়ত সদস্য আলিমুদ্দিনৰ ঘৰৰ ওচৰত সংঘটিত হ'ব পাৰে এক ভয়ংকৰ দুৰ্ঘটনা। বিদ্যুৎ পৰিবাহী তাঁৰ যেতিয়াই তেতিয়াই ছিঙি পৰিব পাৰে গাঁওখনত। কোনোমতে ওলমি আছে তাঁৰ দুডাল, কিন্তু এতিয়ালৈকে খবৰ নাই বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ। তাঁৰ দুডাল আগতেও কেইবাবাৰো ছিঙি পৰিছিল, কোনোমতে সংযোগ কৰি থৈ দিছে তাঁৰ দুডাল। চাওক কি অৱস্থাত ওলমি আছে বিদ্যুৎ পৰিবাহী তাঁৰ। মাত্ৰ 9 ফুট ওপৰত ওলমি আছে বিদ্যুৎ পৰিবাহী তাঁৰ। ঘোঁৰা গাড়ী বা অন্যান্য গাড়ীৰ ৰাস্তাৰে অতি সাৱধানেৰে কৰিবলগীয়া হৈছে যাতায়াত। ভয় শংকাৰ মাজেৰে ৰাস্তাৰে যাতায়াত কৰিবলগীয়া হয় জনতাই। ৰাইজৰ জীৱনক লৈ হেতালি খেলিছে অসমৰ বিদ্যুৎ বিভাগে। দুৰ্ঘটনা সংঘটিত নোহোৱাৰ আগতে এইসমূহ দৃশ্য দেখা পাবনে অসমৰ বিদ্যুৎ বিভাগে? দুৰ্ঘটনা সংঘটিত হোৱাৰ আগতে তাঁৰসমূহ ভালদৰে ঠিক কৰিবনে বিদ্যুৎ বিভাগে? সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কৰিহামাৰীৰ পৰা মমৰেজ আলীৰ ৰিপৰ্ট, এনি টাইম 24।